की थी और आपका स्वागत है हमारे फोर्थ पार्ट में। और आज जो है ना हम मीनाक्षी मंदिर से किए हैं, मीनाक्षी मंदिर से जाए गए रामेश्वरम जाए गए और हम आपको वो गेट लेकर खींचने था। हमें रामेश्वरम का वो रामेश्वरम के अंदर कैमरा अलाउ और मीनाक्षी मंदिर में भी कैमरा अलाउ আপুনি সাবধান থাকিব আহিলে। ইয়াত খুব ধুনীয়া ৰাস্তা, মানে পুৰা হাৱে, নেশ্যনেল হাৱে, কোনো টেনশ্যন নাই, আৰামত যাই থাকিব পাৰিব। চাই থাকক, আপোনালোকে আগলৈ দেখাই আছোঁ। আৰু ইয়াতে হিন্দী অলপো বুজি নাপায়, অকল ইংলিছ আৰু নিজৰ ভাষাটো কয়, চাউথৰ ভাষাটো কয়, হিন্দী ভাগে অকল ইংলিছ ক'ব লাগে ইয়াত, তেতিয়াই বুজি পাব আপোনালোকে। এই চাওক, পিছফালে মোৰ ফেমিলি, মাই ৱাইফ আৰু মোৰ ল'ৰা ঋষিকেশ ডন বেটা। কেনেকুৱা লাভলি ৱাইফ, কেনেকুৱা লাগিছে কোৱা? লেংগুৱেজ প্ৰব্লেম হয়, হিন্দীও ভালকৈ বুজি নাপায়, ইংলিছো সিহঁতৰ ক্লিয়াৰ নহয়, আহিলে অলপ সাবধান আৰু। আপুনি তৰ্কও কৰিব নোৱাৰে, সিহঁতে একো বুজি নাপায়, ইংলিছৰ লগত মাদ্ৰাছ হিচাপে চব মিলাই দিব। আমাক এই গুলুমুলু গুলুমুলু আজা কোকোনাইট নাৰিকল খাব নাই, আহা এয়া নাৰিকল। আমাৰ ৰামেশ্বৰম পোৱাৰ আগতে ৰাস্তাৰ মাজতে নাৰিকল আছে, আমি নাৰিকল খাম এতিয়া। ইয়াৰ নাৰিকল বা কেনে খোৱাত নাজানো, খালে গম পাম। নাৰিকল খাবলৈ চাওঁ কেনেকুৱা টেষ্ট নাৰিকলৰ, চাই লওঁ আপোনাৰ নাৰিকলৰ খোৱাটো কেনে। অৰেঞ্জ কালাৰ, ৱাটাৰ হ'গা না, আন্দাৰ মে ৱাটাৰ। কি কৈ আছে আমি একো বুজি পোৱা নাই, আমি আমাৰ ভাষা বুজি নাপায়, অকল ইংলিছ ক'ব লাগিব। একো বুজি পোৱা নাই আমি, কৈ আছে আমি একো বুজি পোৱা নাই, কেনেকৈ খাব লাগে কৈ বুজাই আছে। পাইপ দিয়ে খাব, পাইপ নাই দিয়ে নেকি, পাইপ নিদিয়ে, আমাক পাইপ নিদিয়ে। সিহঁতৰ ভাষাটোৱে কয়, গোটাম বেলেগ ভাষা নকয় আৰু, সিহঁতৰ ভাষাটোৱে ইয়াতে বুজি পায়, আমাৰ বেলেগ ইংলিছো ক'ব নোখোজে। দু আণ্ডাৰ বেগ নাৰিয়েল হ'ব, আণ্ডাৰ বেগ খানেকা খানেকা নাৰিয়েল হাত বালা এচা। অঁ হা, অঁ এইটো নাৰিকল আছে, সিহঁতে বুজি পাইছে, এতিয়া কওঁতে বুজি আছে, বুজি পোৱা নাই, অলপ অলপ ইংগিতত গলটো হিলাই দিলে বুজি পায় আৰু দেখাই দিব লাগে। টেষ্টিয়ে না, নাৰিয়ালে এইটো খাম, ঠিক নাৰিয়াল বহুত টেষ্টি ন, কেনেকা ভাল লাগিছে? ইয়াতে নাৰিকলত বহুত বহুত পানী আছে, একদম খাই শেষ কৰিব নোৱাৰিব বোলো, ইমান পানী আৰু বহুত টেষ্টি হয়, মিঠা হয়। বাবা কেনেকুৱা লাগিছে, কেনেকা? আৰু কথা ক'লে চবে কথা হাঁহি থাকে, মোক চবে হাঁহি দিয়ে, সেইটোৱে আৰু। এটা দাম 60 টকা নাৰিকলৰ, আপোনালোকে ইয়াতে আহিলে নাৰিকল খাব, বহুত টেষ্টি হয়। বহুত পানী আছে ইয়াতে, বহুত পানী, পানী শেষ কৰিব পৰা নাই আৰু নাৰিকলৰ পানী খায়ে আছোঁ।
সুলভ জাহেজ সব জাহেজ আছে ইয়াত আমি যাই আছো ব্রিজৰ ওপৰে ৰামেশ্বৰম পাম আৰু বেছি সময় নাই ফিনিশ সব জাম লাগি গৈছে সব এলোকা দিছে গাড়ী নমি নমি সবে ফটো উঠি আছে আহি আহি আমি পাই গ'লো আমি ৰামেশ্বৰম টেম্পল এইটো হ'ল এই কোন চা গেটে রামেশ্বরমর গেট হয় এই চারিটা গেট আছে চারিফালে দুটা গেট আমি আই পাই গেল রামেশ্বরম ইয়াতে মোবাইল এলাও নাই ভিতরে কোনো ভিতরত এলাও নাই মোবাইল নিব নয় তোমার যি দেখা বাইরতে দেখাব লাগিব চাই দাও এটা রামেশ্বরম গেট পাই গেলো নেক্সট পার্টত আপনি দেখাম আমি বাই বাই আহি পাই গলো বাই বাই সাবস্ক্রাইব করে দিব লাইক করে দিব বা কমেন্ট করে দিব।